welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি শিকিম বায়োটেকনলজি এপ্লিকেশন ইন এগ্ৰিকালচাৰ। যে এগ্ৰিকালচাৰত খেতি কৰোতে আমি কেনেকৈ বায়োটেকনলজিৰ এপ্লিকেশনটো পাব পাৰোঁ, বায়োটেকনলজি ইম্পৰ্টেন্সটো খেতিৰ লগত কেনেকৈ জড়িত। ঠিক আছে, সেইটো বস্তু আমি আজি ডিটেইলছত ডিসকাস কৰিম। সো তাৰ আগতে কিছুমান বস্তু আমি বুজি লওঁ, শিকি লওঁ। কি বস্তু? যে আমাৰ ভাৰতৰ যদি কথা পাতা, ভাৰত হ'ল খেতি প্ৰধান দেশ, হয়নে? আমি খেতি কৰোঁ, মেক্সিমাম মানুহে খেতি কৰোঁ, গাঁৱে ভূঞে। এতিয়া যদি মেক্সিমাম তুমি পপুলেশ্যন চোৱা, এৰাউণ্ড 80% পপুলেশ্যনে কি কৰে? খেতি কৰে, এগ্ৰিকালচাৰ, ফাৰ্মিং। এই এগ্ৰিকালচাৰ বা ফাৰ্মিংটো কিয় ইমান ইম্পৰ্টেণ্ট? বিকজ ভাৰতৰ পপুলেশ্যন বহুত বেছি। এতিয়াতো যদি প্ৰেজেণ্টত চোৱা, আমি 2023 আহিছোঁ এতিয়া। 2023 যদি কথা, উই আৰ দ্য হাইয়েষ্ট পপুলেটেড নেশ্যন, হয়নে? চ' আমাৰ পপুলেশ্যন বহুত বেছি, আৰু এই বিৰাট বিশাল পপুলেশ্যনক খুৱাবলৈ কি লাগিব? খাদ্য লাগিব। চ' খাদ্যটো এতিয়া তোমালোকে নৰ্মেলি যদি খেতি কৰি থাকা, নৰ্মেলি খেতি কৰিলে ইমান খাদ্য উৎপাদন কৰিব নোৱাৰি। তোমালোকে গ্ৰীণ ৰিভলিউশ্যনৰ নাম শুনিছা চাগে, সেউজ বিপ্লৱ, হয়নে? গ্ৰীণ ৰিভলিউশ্যন যেতিয়া আমাৰ ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ হৈছিলে, ইণ্ডিয়াৰ যেতিয়া ফ্ৰীডম হৈছিলে ফ্ৰম দ্য ব্ৰিটিছ নেশ্যন, তেতিয়া এই গ্ৰীণ ৰিভলিউশ্যনৰ কনচেপ্টটো আহিছিলে। যে যেতিয়া আমাৰ ভাৰত তেতিয়া অৱস্থা বেয়া আছিলে আগতে, হয়নে? খাবলৈ চাউলে নাছিলে, বহুত দুখীয়া দেশ টাইপৰ আছিলোঁ আমি, হয়নে? আণ্ডাৰ ডেভেলপড নেশ্যন আছিলোঁ। তাৰপিছত কি কৰিলোঁ, আমাৰ বেলেগ চাইণ্টিষ্টবিলাকে কি কৰিলে? গ্ৰীণ ৰিভলিউশ্যন আনিলে। গ্ৰীণ ৰিভলিউশ্যন আনোতে কি হ'ল, আমি খেতি কৰিবলৈ হাইটেক মেচিন ইউজ কৰিলোঁ। তাত হাইটেক মেচিন ইউজ কৰিব পাৰিলোঁ আমি। হাইটেক মেচিন মানে কি? ট্ৰেক্টাৰ্ছ, পাৱাৰ টিলাৰ্ছ, এইবিলাক ডাঙৰ ডাঙৰ মেচিন, পানী দিয়া ষ্টাৰ্ট কৰোঁ, চেলো ফিল্টাৰ এইবিলাক আনি পেলাই আমি হাইটেক মেচিনৰ সহায়ত, প্লাছ এক্সটেনচিভ ইউজ অফ ফাৰ্টিলাইজাৰ, সাৰ ইউজ কৰা ষ্টাৰ্ট হ'ল, পেষ্টিচাইড ইউজ কৰা ষ্টাৰ্ট হ'ল, যাতে খেতি চেতিবিলাক সোনকালে নষ্ট নহওক, সাৰ দিলে পোৱা নিউট্ৰিয়েণ্টছ পাওক আৰু প্লাণ্টছবিলাক ধুনীয়াকৈ গ্ৰ' হওক আৰু খেতিৰ উৎপাদনটো ভাল হওক। কিয় খেতিৰ উৎপাদনটো ভাল কৰিবলৈ ইমান যত্ন কৰি আছোঁ? বিকজ আমি ইমান বৃহৎ পপুলেশ্যন এটাক খুৱাবলগীয়া হৈ আছে, জীয়াই থকাবলগীয়া হৈ আছে, হয়নে? চ' গ্ৰীণ ৰিভলিউশ্যন ব্ৰট এ চেঞ্জ, ব্ৰট এ ৰিভলিউশ্যন। কিন্তু এই গ্ৰীণ ৰিভলিউশ্যনত কিছুমান ড্ৰবেক্স আছিলে। কেনেকুৱা ড্ৰবেক্স? যে ইয়াত যিমান হাইটেক মেচিন আমি ইউজ কৰিছিলোঁ, যিমান হাই কোৱালিটি চিডছ আমি ইউজ কৰিছিলোঁ, বহুত হাই কোৱালিটি চিডছ ইয়াত ইউজ কৰা হয়, হয়নে? হাই কোৱালিটি চিডছ ইউজ কৰা হয়, প্লাছ বহুত এক্সটেনচিভ বৃহৎ পৰিমাণত আমি ফাৰ্টিলাইজাৰ ইউজ কৰিছিলোঁ, পেষ্টিচাইড ইউজ কৰিছিলোঁ, যোনবিলাক নেকি আমাৰ নৰ্মেল যোনবিলাক খেতিয়ক আছে সিহঁতে ইমান এফৰ্ড কৰিব নোৱাৰে। সিহঁতে কিনিব পাৰিব জানো? চোৱাচোন, ইমান ফাৰ্টিলাইজাৰ, ইমান পেষ্টিচাইড, হয়নে? চ' সেইটোৰ কাৰণে বহুত জেগাত গ্ৰীণ ৰিভলিউশ্যনটো ছাকচেছ হ'ব নোৱাৰিলে। যেনেকৈ আমাৰ যদি নৰ্থ ইষ্টৰ কথা কোৱা, নৰ্থ ইষ্টৰ খেতিবিলাক সদায় আমি অৰ্গেনিক ফাৰ্মিং কৰাত বিশ্বাস কৰোঁ, হয়নে? তাত আমি ইমান হাই এণ্ড ফাৰ্টিলাইজাৰ ইউজ নকৰোঁৱে, পেষ্টিচাইড আমি ইউজ কৰোঁ। এতিয়া বৰ্তমান আহিছেগৈ লাহে লাহে, বাট তেতিয়া আমাৰ খেতিয়কৰ হাতত ইমান পইচাই নাছিলে যে ইমান দামী ফাৰ্টিলাইজাৰ, ইমান পেষ্টিচাইড আমি ইউজ কৰি পেলাই খেতি কৰিব পাৰোঁ। আৰু পেষ্টিচাইডটো যদি তুমি এক্সটেনচিভলি ইউজ কৰা, তেতিয়া পেষ্টিচাইডটো ইউজ কৰিলে কি হয়? যোনবিলাক পেষ্টিচাইড হাই এণ্ড পেষ্টিচাইড আছে, পোক মাৰিবলৈ যোনবিলাক আমি ইউজ কৰোঁ, কীটনাশক, সেইবিলাক যদি তুমি বহুত এমাউণ্টত ইউজ কৰি দিয়া নহয়, প্লাণ্টছৰ ভাল কৰিবলৈ, বাট কি হয়? বৰষুণ পৰাৰ লগে লগে সেই পেষ্টিচাইডবিলাক প্লাণ্টছৰ পৰা ধুই গৈ কি হয়? পানীৰ লগত মিহলি হয়, পুখুৰীত পৰেগৈ, নদীত পৰেগৈ, আৰু সেই পুখুৰীত থকা মাছবিলাকে সেইবিলাক পেষ্টিচাইডছবিলাক খাব, সেই ফাৰ্টিলাইজাৰ্ছবিলাক খাব, টক্সিক কেমিকেলবিলাক খাব, আৰু সেই মাছবিলাক যেতিয়া আমি হিউমেনছে খাওঁ, তেতিয়া আমাৰ বহুত বেমাৰ হোৱা ষ্টাৰ্ট হয়। চ' চোৱা, যদিও গ্ৰীণ ৰিভলিউশ্যনে আমাৰ প্ৰডাক্টিভিটিটো বঢ়াই দিয়ে, বাট ইয়াৰ বহুত বেলেগ ড্ৰবেক্সো দেখিবলৈ পাওঁ আমি। বিকজ চবেই এইটো এফৰ্ড কৰিব নোৱাৰে ইমান হাই এণ্ড, প্লাছ ইয়াৰ বহুতো ছাইড ইফেক্টছ আছে নেচাৰেলি, এনভাইৰমেণ্টেলি। তো কি হ'ল, আমাৰ এইখিনি জেগাত বায়'টেকনলজি ইনভলভমেণ্ট আহিলে। চ' বায়'টেকনলজি ইউজ কৰি পেলাই আমি এতিয়া কি কৰিব পাৰোঁ? আমি এতিয়া এনেকুৱা কিছুমান প্লাণ্টছ বনাব পাৰোঁ যোনবিলাক নেকি নিজে পেষ্ট ৰেজিষ্টেণ্ট। মানে কি হয়, এই প্লাণ্টছবিলাকত যদি পোকে খায়, পোকডালহে উল্টা মৰি যাব,
তোমাৰ প্ৰডাক্টিভিটিও ভাল হ'ব প্লাছ পোকডালহে মৰি যাব প্লাছ তোমালোকে এক্সটেন্সিভলি ফাৰ্টিলাইজাৰ ইউজ কৰিব নোৱাৰে নালাগে প্লান্টবিলাকে নৰ্মেলি সিমানখিনি উৎপাদন তোমাক দি দিব হাই এণ্ড প্ৰডাক্টিভিটি ভাল কৰিব চ' এইবিলাক গোটেই সোপা সামৰি মই তোমালোকৰ এপ্লিকেশ্যন ইন এগ্ৰিকালচাৰত 4-5টা পইণ্টছ দেখুৱাম তাতে আমি বস্তুখিনি এক্সপ্লেইন কৰিম বুজি পালা কিয় বায়'টেকনলজিটো অনা হ'ল এগ্ৰিকালচাৰ ফিল্ডত কনচেপ্টটো বুজি পালা চ' লেটছ সি দ্য এপ্লিকেশ্যন পাৰ্ট চ' এপ্লিকেশ্যন পাৰ্টৰ যদি কথা কওঁ বায়'টেকনলজিয়ে আমাক কি হেল্প কৰে ইট মেড ক্ৰপছ টলাৰেণ্ট টু এবায়'টিক ষ্ট্ৰেছ মানে আমি এতিয়া এনেকুৱা কিছুমান শস্য বনাব পাৰোঁ এনেকুৱা কিছুমান উদ্ভিদ বনাব পাৰোঁ যিবিলাক নেকি এগ্ৰিকালচাৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট সেই উদ্ভিদবিলাক কোল্ড ৰেজিষ্টেণ্ট যিমানেই ঠাণ্ডা নপৰক সিহঁতৰ একো প্ৰব্লেম নহয় যিমানে ড্ৰাউট নহওক ড্ৰাউট মানে কি শুকান নপৰক যেনেকৈ তুমি বাৰে বাৰে পানী দি থাকিব নোৱাৰা নালাগে ইমান চেলো ফিল্টাৰ দি ইমান পানী নালাগে চলাব পানী দিব নালাগে সেইবিলাক অলপ পানীতে ভাল উৎপাদন দিব পাৰে কিছুমান সল্ট ৰেজিষ্টেণ্ট কিছুমান হিট ৰেজিষ্টেণ্ট তেনেকুৱা কিছুমান আমি প্লান্ট বনাব পাৰোঁ এতিয়া ফ্লাড ৰেজিষ্টেণ্ট প্লান্টটো বনোৱা হৈছে বহুত জেগাত ফ্লাড ৰেজিষ্টেন্স মানে কি দেখিছাই আমাৰ নৰ্থ ইষ্টৰ এতিয়া কিমান বানপানী আহে জৰিয়তে বানপানী আহে চ' বানপানী আহিলে কি হ'ব যেতিয়া বানপানী আহে ধানবিলাকৰ ওপৰত পানী হৈ যায় তেতিয়া কি হয় 3-4 দিন ধানবিলাক যেতিয়া পানী তলত থাকিব সেহাত মৰি যাব গেলি যাব হয়নে কিন্তু এতিয়া যেতিয়া ফ্লাড ৰেজিষ্টেণ্ট ভেৰাইটি কিছুমান ডেভেলপ কৰা হৈছে যোনবিলাক নেকি 3-4 দিন যদি পানী তলত থাকে তাৰপিছত পানী শুকাই গ'লে বা পানী কমি গ'লে সেইবিলাক আকৌ থিয় হৈ যায় আকৌ গ্ৰ' কৰা ষ্টাৰ্ট কৰে চ' এইবিলাক নতুন ভেৰাইটি ডেভেলপ কেনেকৈ কৰিব পাৰিছোঁ উইথ দ্য হেল্প অফ বায়'টেকনলজি আমি কেনেকৈ ইউজ কৰিছোঁ ফৰ এক্সাম্পল কিছুমান ফ্লাড ৰেজিষ্টেণ্ট প্লান্ট আমি পাওঁ যোনবিলাক আমি পানী তলতো জীয়াই থাকে সেই তাৰ পানী তলত থকা প্লান্টকেইটা উলিয়াই পেলাই তাৰ জিন এটা কাটি পেলাই আমি ধানত লগাই দিলোঁ কনচেপ্টটো গম পাইছেনে কেনেকৈ আমি বস্তুবিলাক ৰিলেট কৰিব পাৰি আছোঁ ধৰি লওক ক'ৰবাত কোল্ড ৰেজিষ্টেণ্ট একদম বৰফৰ পাহাৰৰ ওপৰত কিছুমান প্লান্ট অলৰেডি জীয়াই আছে তো সেই প্লান্টৰ কিছুমান ইম্পৰ্টেণ্ট জিনছ আমি উলিয়াইছোঁ চিনাক্ত কৰিছোঁ আৰু সেই জিনকেইটা কাটি আনি আমি যোনডাল প্লান্ট কোল্ড ৰেজিষ্টেণ্ট বনাব লাগে সেই প্লান্টডালত আমি লগাই দিছোঁ তেতিয়া সেই প্লান্টডালো হৈ গ'ল কোল্ড ৰেজিষ্টেঞ্চ তো তেনেকৈ আমি বায়'টেকনলজি টুলবিলাক ইউজ কৰি পেলাই এগ্ৰিকালচাৰত ইউজ কৰিব পাৰোঁ আৰু উই কেন মেক চাম ৰিয়েলি ষ্ট্ৰেছ টলাৰেণ্ট প্লান্ট গম পালা নেক্সট পেষ্ট ৰেজিষ্টেণ্ট প্লান্ট পেষ্ট ৰেজিষ্টেণ্ট ক্ৰপছ কি কৈছোঁ মই পেষ্ট ৰেজিষ্টেণ্ট ক্ৰপ মানে বুজি পাইছে যোনবিলাক প্লান্টত পোক নালাগে ফৰ এক্সাম্পল ইয়াত আমি ধুনীয়া এক্সাম্পল ডিটেইলছত পঢ়িম বিটি কটনৰ ক্ষেত্ৰত পঢ়িম টবাকো প্লান্টৰ ক্ষেত্ৰত পঢ়িম বিটি কটন মানে কি বেচিলাছ থুৰিঞ্জিয়েনচিছ কটন বিটিৰ ফুল ফৰ্ম হ'ল বেচিলাছ থুৰিঞ্জিয়েনচিছ ইয়াৰ ওপৰত মই ডিটেইলছত নেক্সট ভিডিঅ'টো বনাম যোনটো নেকি তোমালোকৰ বহুত ইণ্টাৰেষ্টিং হ'ব তো ইয়াত কি কৰোঁ আমি কিছুমান জিন যোনবিলাক নেকি পোক মাৰাত হেল্প কৰে পোক ইনচেক্টছ সেইবিলাক মাৰাত হেল্প কৰে সেই জিনবিলাক আনি আমি প্লান্টৰ ভিতৰত লগাই দিওঁ তেতিয়া কি হ'ব যেতিয়া সেই প্লান্টত প্ৰত্যেকটো চেলতে সেই জিনকেইটা থাকিব হয়নে বিটি জিনটো থাকিব ফৰ এক্সাম্পল যোনটো নেকি পোক মাৰে চ' যেতিয়া পোকটোৱে প্লান্টডাল খাব লিফৰ অলপ সৰু টুকুৰা এটাই খালে বা ফ্ৰুটৰ এটা টুকুৰা খালে বা ৰুটছৰে এটা টুকুৰা খালে সেই জিনটো যোনটো তোমাৰ লগোৱা আছিলে প্লান্টডালৰ গাত সেই জিনটো গৈ পেলাই পোকটোৰ গাত এক্টিভ হৈ যাব আৰু পোকটো মাৰি পেলাব চ' হয়নে কিমান ইণ্টাৰেষ্টিং চ' পেষ্ট ৰেজিষ্টেঞ্চ ক্ৰপ আমি এনেকৈ ডেভেলপ কৰিব পাৰোঁ প্লাছ তুমি চোৱা ৰেডিউচ পোষ্ট হাৰ্ভেষ্ট লছ বাই ইনক্ৰিজিং চেল্ফ লাইফ এইটো এটা ইম্পৰ্টেণ্ট খুব টপিক ফ্লেভাৰ চেভাৰ টমেটো এইটো এটা এক্সাম্পল ফ্লেভাৰ চেভাৰ টমেটোৰ কথাই মই কওঁ যে চোৱা পোষ্ট হাৰ্ভেষ্ট লছটো ৰেডিউচ কৰে কমায় পোষ্ট হাৰ্ভেষ্ট লছ মানে কি যদি তোমালোকে আম ছিঙিলা বা বিলাহী ছিঙাৰ পিছত তুমি মেক্সিমাম কিমান দিন তাক প্ৰটেক্ট কৰি ৰাখিব পাৰা কিমান দিন থ'ব পাৰিবা যিমানেই তুমি প্ৰটেকশ্যন নকৰা কোল্ড ষ্ট'ৰেজত থোৱা কিবা কৰা খুব বেছি 3-4 দিনলৈকে 3-4 দিনৰ ভিতৰত বস্তুটো গেলিবলৈ ষ্টাৰ্ট হ'ব অলপ পেলপেলীয়া হ'বলৈ ষ্টাৰ্ট কৰিব হয়নে বাট যদি আমি বায়'টেকনলজি টুল ইউজ কৰোঁ বায়'টেকনলজি টুল ইউজ কৰি পেলাই এই এনেকুৱা ধৰণৰ ভেৰাইটি বনাওঁ যেনেকৈ ফ্লেভাৰ চেভাৰ টমেটো এইবিলাক যদি ভেৰাইটি বনাওঁ যোনবিলাক ভেৰাইটি নেকি তোমালোকে যদি সেই প্লান্টডালৰ পৰা বিলাহীটো ছিঙাৰ পিছত যেনেকৈ ছিঙিছা তেনেকৈ এৰাউণ্ড 3 সপ্তাহ 4 সপ্তাহলৈকে একেধৰণে থাকিব পাৰে চ' সেইটো কিয় সম্ভৱ হ'ল উইথ দ্য হেল্প অফ বায়'টেকনলজিকেল টুল ইয়াত আমি এটা টেকনিক ইউজ কৰোঁ টেকনিকটোৰ নাম হ'ল RNAi যোনটো নেকি মই ডিটেইলছত নেক্সট প্ৰচিড যেতিয়া কৰিম চেপ্টাৰটো তেতিয়া তোমালোকক ডিটেইলছত জনাম ঠিক আছে নেক্সট হ'ল ইনক্ৰিজ এফিচিয়েঞ্চি অফ মিনাৰেল ইউচেজ মিনাৰেলছ লাগিব হয়নে মিনাৰেলছ মানে কি যোনবিলাক আমাৰ সাৰ আছে যেনেকৈ ক্ল'ৰিন ফছফৰাছ ছালফাৰ পটাছ সেইবিলাক ইম্পৰ্টেণ্ট মিনাৰেলছ হয়নে সেইবিলাক পটেছিয়াম তো এইবিলাক ইম্পৰ্টেণ্ট মিনাৰেলছবিলাক বেছি নালাগে কম মিনাৰেলছ হ'লেও
প্লাণ্টডালে ধুনীয়াকৈ জীয়াই থাকিব সো ইনক্ৰিজড এফিচিয়েঞ্চি বাঢ়ি গ'ল মিনাৰেল ইউজ কৰা এফিচিয়েঞ্চিটো বাঢ়ি গ'ল প্লাণ্টৰ সো আমি বায়'টেকনলজি ইউজ কৰি এনেকুৱা প্লাণ্টছ বনাব পাৰোঁ যোনবিলাক প্লাণ্টছক তুমি এবাৰ ধুনীয়াকৈ সাৰ দিলা বাছ হৈ গ'ল তাক ইমান লাগি থাকিব দৰকাৰ নাই দুসপ্তাহ মূৰে মূৰে সাৰ এগাল মাৰিলা তাৰপিছত আকৌ গ'লা শুকাইবলৈ ধৰিছে আকৌ এগাল সাৰ মাৰিলা নালাগে দৰকাৰ নাই সো কম সাৰতে বহুত ধুনীয়াকৈ প্লাণ্টডাল জীয়াই থাকিব আৰু এইটো যদি কৰিব পাৰোঁ আমি তেতিয়া ফাৰ্মাৰটোৰ কাৰণে কিমান লাভ চোৱাচোন সি বাৰে বাৰে এগালো সাৰ কিনিব লাগিবনে নালাগে বাৰে বাৰে সি সেই পেষ্টিচাইড কিনিব লাগিবনে পোক মাৰিবলৈ দাৱাই কিনিব লাগিবনে নালাগে তো তাৰ কিমান পইচা বাচি গ'ল প্লাছ উৎপাদনো ভাল আকৌ সো দুই পিনৰ পৰা ফাৰ্মাৰ্ছবিলাক লাভত আছে হয়নে সো এইবিলাক অকল ফাৰ্মাৰ্ছবিলাক লাভ হোৱা নাই আমাৰ হিউমেন ছ'চাইটি এজ এ হোল গ্ৰ' কৰি আছে সো এইটো কিহৰ কাৰণে সম্ভৱ বায়'টেকনলজিৰ কাৰণে সম্ভৱ আই হোপ তোমালোকে টেকনিকবিলাক গম পাইছা আৰু বৃহৎ ফিউচাৰটো দেখি পাইছা হয়নে নেক্সট চোৱা এনহান্স নিউট্ৰিশ্যনেল ভেলিউ মই এক্সাম্পলত কৈছিলোঁ যেতিয়া ব্ৰিফ দি আছিলোঁ যে আমি এতিয়া এনেকুৱা কিছুমান শাক চব্জি বনাব পাৰোঁ এনেকুৱা কিছুমান শস্য বনাব পাৰোঁ যোনবিলাক নেকি অলৰেডি ভিটামিন ৰিচড বনাই দিব পাৰোঁ ফৰ এক্সাম্পল গল্ডেন ৰাইচৰ যদি কথা পাতোঁ সোণালী ৰাইচ দেখিবলৈ সোণালীটো নিচিনা সেইকাৰণে অকল একদম ডাইৰেক্ট সোণৰ ৰাইচ নহয় বোলে ৰাইচবিলাক বোলে তুমি সোণ বনাই পিন্ধি আছা এনেকুৱা নহয় ৰাইচটোৰ যোনটো কালাৰ সেইটো অলপ সোণালী বৰ্ণৰ হালধীয়া টাইপৰ সেইকাৰণে তাক গল্ডেন ৰাইচ বুলি কয় আৰু হালধীয়া ধৰণৰ কিয় হৈছে বিকজ তাত আমি ভিটামিন এ বনোৱা যোনটো জিন সেইটো লগাই দিছোঁ বিটা কেৰটিন জিন এটা লগাই দিছোঁ তো প্ৰিকাৰ্চৰ অফ বিটা কেৰটিন বুলি কোৱা হয় সো সেই জিনটো যেতিয়া আমি লগাই দিওঁ চাউলটোত তেতিয়া কি হয় এই চাউলটো যোনে খাব আমি নৰ্মেল চাউল কিনি খাই আছোঁ যোনটো আমাৰ হোৱাইট ৰাইচ দেখিছানে আমাৰ চাউলটো বগা হয় কিন্তু এই গল্ডেন ৰাইচটো হ'ল অলপ সোণালী বৰণীয়া সো এই ৰাইচটো যোনে বনাই খাব সি এক্সট্ৰাকৈ আকৌ ভিটামিন এ টেবলেট খাব নালাগে মানে ভিটামিন এ ডিফিচিয়েঞ্চি তাৰ গাত কেতিয়াও নহয় যদি ভিটামিন এ এনৰিচড গল্ডেন ৰাইচটো খায় সো গম পাইছেনে আমি বায়'টেকনলজিৰ সহায়ত কিমান আগবাঢ়িছোঁ আমি এতিয়া ৰাইচতে ভিটামিন লগাই দিছোঁ কেতিয়াবা আমি এতিয়া কি কৰিব পাৰোঁ এতিয়া এনেকুৱা টাইম আহি গ'ল যোনবিলাক নেকি আমাৰ ভেকচিন মই কৈছোঁ বহুত ক্লাছত আগৰ ক্লাছ চালেও চাগে গম পাবা যোনবিলাক ভেকচিনছ আছে ভেকচিনবিলাক আমি প্লাণ্টত সোমোৱাই দিছোঁ যেনেকৈ আমি এনেকুৱা বেনেনা প্লাণ্ট বনাইছোঁ কল বনাইছোঁ আমি যোনবিলাক কলত আমি অলৰেডি ভেকচিন লগাই দিছোঁ সো আগতে যেনেকৈ পলিঅ'ৰ ভেকচিন ল'ব লাগে টিবি এতিয়া আমি এইটোৰ লেভেলত আহি গৈছোঁ এইটো লেভেলৰ ৰিচাৰ্চ আগবাঢ়িছে য'ত নেকি সৰু ল'ৰা ছোৱালীবিলাকে বেজি হান খাব নালাগে এতিয়া আমি কল এটা খুৱাই দিলে তাৰ অলৰেডি ভেকচিনেটেড হৈ গ'ল গম পালে তো দিছ আৰ চাম ভেৰি ইণ্টাৰেষ্টিং ফেক্টছ এবাউট বায়'টেকনলজি আৰু বায়'টেকনলজিৰ এপ্লিকেশ্যন ইন এগ্ৰিকালচাৰ আজি ক্লাছত পঢ়িলা আই হোপ তোমালোকে ক্লাছটো বুজি পালা ভাল লাগিল অলপ ইণ্টাৰেষ্টিং পাইছা বস্তুবিলাক যদি ভাল পালা প্লিজ লাইক এটা কৰিবা ছাবস্ক্ৰাইব কৰিবা চেনেলটোলৈ আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ শ্বেয়াৰ কৰি দিবা থেংক ইউ ছ' মাছ মিট ইন দ্য নেক্সট ক্লাছ বাই বাই